বা তেওঁলোক অতি সজাগ হোৱাটো দৰকাৰ। কাৰণ জীৱনটো উপভোগ কৰিবলৈ আমি বহুত সময় পাম, জীৱনটো উপভোগ কৰিবলৈ আমি বহুত সময় পাম। ৰাজু, মই বিদায় লৈছো আপোনাৰ পৰা। মই ৰূপম গোস্বামীৰ ওচৰলৈ আহিছো। সুন্দৰভাৱে লকডাউন যেতিয়াই হয়, লকডাউনৰ দৰে এটা পৰিস্থিতি অলৱেজ এট দ্য কষ্ট অফ ইকনমি, সেইটো কথা আপুনি অনুষ্ঠানৰ মাজতো বহুত দিন কৈছে যে আমি দোকান পোহাৰ এটা সময় আমি খুলি দিব লাগিব। দোকান পোহাৰ খুলি দিয়া হ'ল, কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত ল'বলগীয়া হ'ল যে আমি আনলক ওৱান আৰম্ভ কৰিছোঁ। কিন্তু তাৰপিছত আমাৰ এই পৰ্যায় আকৌ যিখিনি খাটি খোৱা মানুহ, যিখিনি দিন হাজিৰা কৰি খোৱা মানুহ, তেওঁলোকৰ আকৌ হাৰাশাস্তি হ'ব, তেওঁলোকে আকৌ চিন্তা কৰিব লাগিব দুবেলা দুমুঠিৰ বাবে। গীতাশ্রী, মই অসম চেম্বার্স অফ কমার্সর অধ্যক্ষ হিসাবে লকডাউনটুক কোনোপধ্যে সমর্থন করব নোৱাৰো। এই কারণেই নোৱাৰো যে এটা অর্থনীতিভাবে আমি লকডাউনের ক্ষেত্রত বহুত পিছ পড়ে যাম। অকল সেয়ে নহয়, এতিয়া বহু যিসকল মানুহে দরমহা পায়, ইতিমধ্যে পদুম্নয় কথাখিনি কৈছে, তেওঁলোকৰ কোনো অসুবিধা নহয়। কিন্তু যিসকল মানুহে, যিহেতু বিজনেসটো যেতিয়া আপুনি এখন স্পীডত চলি থকা ৰেল এখন হঠাৎ ব্ৰেক মাৰি ৰখাই দিছে, তাৰপিছত আকৌ আৰম্ভ কৰি সি স্পীড ল'বলৈ যথেষ্ট সময় লয়। মোটামুটি অসমৰ অৰ্থনীতিটো এটা স্পীডত আগবাঢ়িব ওলাইছিলে, আকৌ হঠাৎকৈ ব্ৰেক মাৰিব লগা হ'ল। কিন্তু কাৰ বাবে, ইয়াৰ জগৰীয়া কোন? মই বিভিন্ন সময়ত বারে বারে অনুরোধ করে আইছো, ইয়াত আমি প্রতিগৰাকীয়ে জগৰীয়া। আর সরকারের হাতত আজি কোনো ধরনের ব্যবস্থা নাছিল। কারণ আজি যিখিনি তিনিটা মেইন কাম, সোশ্যাল ডিস্টেন্স, মাস্ক পরিধান আর হাত ধোয়া, এই তিনিটা কাম কিন্তু আমি নকৰিলোঁ। আমার ব্যবসায়ী সকলের গাতো বহুত দুখ আছে, বহুত দোকানের বাহিৰত কোনো ধরনের হাত ধোয়া ব্যবস্থা নাই। আমি সজাগ, যথেষ্টখিনি আমি সজাগতা অভিযান চলাইছিলোঁ, যথেষ্টখিনি আমি কৈছিলোঁ। কিন্তু দোকানীও কি কৰিব যদি গ্ৰাহকে নামানে? দোকানীয়েতো ক'বহে পাৰিব, দোকানীয়েতো গ্ৰাহকজনৰ লগত কাজিয়া পেচাল কৰিব নোৱাৰে। বহু সময়ত মই নিজে ধমকি খাইছোঁ গ্ৰাহকৰ পৰা। মই নিজে বস্তু, ইয়াৰ আগৰ শ্ব'তো মই এই কথাটো কৈছিলোঁ, বস্তু কিনি থাকোঁতে এগৰাকী গ্ৰাহক আহি একদম সোমাই গ'ল, মই ৰ'ব, তেওঁ মোক গালি পাৰিছিল। গতিকে এনেকুৱা ধৰণৰ ইমানলৈকে কৈছে যে মোৰ কৰোণা হ'ল, আপোনাৰ কি হ'ব? আৰে, গতিকে চাওক, মানুহৰ এনেকুৱা কথা। সেই সিদিনাখন মই এগৰাকী, মই নিজে এখন দোকানত, আপোনাৰ জকি বুলি জি এছ ৰোডত জকি দোকানত মই বজাৰ কৰিব সোমাইছিলোঁ, আৰু মই দেখিছোঁ তাত ৰিচেপশ্যনত যিজনে বহি আছিল তেওঁ মাস্ক পৰিধান কৰা নাই, আৰু সন্মুখত দুগৰাকী মহিলাই যি গ্রাহক হয় তেওঁলোকে মাস্ক পরিধান করা নাই। মানে এই ধরনের কাম কাজ চলি আছে। অকণমান সময় মই যোৰহাটলৈ যাম। যোৰহাটত গৌতম বৰা আমাৰ সাংবাদিক সংযুক্ত হৈছে। গৌতম, যিসমূহ মচলীয়া চহৰ আছে, যি টাউনসমূহ আছে, নগৰসমূহ আছে, তাত শনি দেওবাৰে লকডাউন, আৰু আজিৰে পৰা তাত যি ধৰণৰ অহাকালিৰে পৰা তাত একেধৰণে কাৰ্ফিউৰ ব্যৱস্থা কৰা হৈছে। এতিয়া তাত কি ধৰণৰ প্ৰতিক্ৰিয়া দেখা গৈছে? হয় হয় গীতাশ্ৰী, প্ৰতিক্ৰিয়া বুলি ক'লে আমি দেখিবলৈ পাইছোঁ যে আজি যোৰহাটৰ 7 বজাৰ পৰাই এইটো প্ৰচাৰ হৈ গৈছিলে যে আজিৰ পৰাই যি কাৰ্ফিউ বলবৎ হৈছে, সেইবাবে যোৰহাট জনশূন্য হৈ পৰিছে 7 বজাৰ লগে লগে। কিছু সংখ্যক কেৱল ফাৰ্মাচী খোলা আছে, আৰু যি লকডাউন শনি আৰু দেও, যিহেতু যোৰহাটৰ জিলা প্ৰশাসনে দেওবাৰৰ দিনটোত যিসমূহ দোকান পোহাৰ আছিলে সকলো দোকান পোহাৰ বন্ধ কৰাৰ ব্যৱস্থা ইয়াৰ পূৰ্বৰ পৰাই যোৰহাটত হৈ আছিলে, অৰ্থাৎ যোৰহাটৰ দেওবাৰৰ দিনটোত সকলো ব্যৱসায় প্ৰতিষ্ঠান বন্ধ থাকে। আৰু তাৰ লগত যেনিবা বৰ্তমান এই শনিবাৰৰ দিনটো যোগ হৈছে চৰকাৰৰ নতুন নিৰ্দেশনা অনুসৰি শনি আৰু দেওবাৰে লকডাউন হ'ব। কিন্তু গীতাশ্ৰী, আমি দেখিবলৈ পাইছোঁ যে মানুহৰ মনত ভয় শংকা নাই, কিয়নো যি ইতিপূৰ্বে আমাৰ ডিছকাশ্যনত যি আলোচনা হৈছে যে ব্যৱসায় প্ৰতিষ্ঠানৰ সন্মুখত যে হাত ধোৱাৰ ব্যৱস্থা নাথাকে বা হেণ্ড চেনিটাইজাৰ বা তেনেধৰণৰ ব্যৱস্থা নাথাকে, কিন্তু আমি দেখিছোঁ যে যোৰহাটত তেনেধৰণৰ ব্যৱস্থা বহুত স্থানত থাকে, কিন্তু গ্ৰাহকসকলে সেয়া ব্যৱহাৰ নকৰে। ইয়াৰ মূল কাৰণটো হৈছে